চুই চুৱা নাম ৰম দুবৰী নিয়ৰ চুই চুৱা না হ'ব শিলৰ হৃদয় কিদৰে লওঁ ৰাতিৰ পোহৰে লিখে এন্ধাৰৰে সুতালৰে কুঁহি পাথৰ লৰালিৰে হেৰাবাতৰে সুৰ সোঁৱৰণিৰে সাঁচি পাতৰ শেৱালিৰে ৰুদালি সদাগৰে ৰাতি আৰু এটা কথা, নেক্সট টাইমৰ পৰা যাতে এইবোৰ ছোৱালী পাল্লাত নপৰোঁ, লাইফ শেষ হৈ যাব কৈ দিলোঁ। এই নিজৰ লাইফৰে একো গতি নাই, কি দৰকাৰ আনৰ কথা ভাবি সময় নষ্ট কৰি থাকিবলৈ? মানুহৰ মানৱতা বুলি কথা এটা আছে। কি হ'ল, কি চিন্তা কৰি আছা? পানীবোৰ পৰিল দেখোন। ছৰি, তোমাৰ কি হৈছে কোৱাচোন? মই অথনিৰ পৰা তোমাক মন কৰি আছোঁ। পাৰ্টি ইয়াত যে, মানে মানে ডিনাৰ টাইপৰ কোনোবা ৰেষ্টুৰেণ্টত পাৰ্টি বুলি ভাবিছিলোঁ। আৰু কিমান ৰেষ্টুৰেণ্টত পাৰ্টি কৰিম, সেইকাৰণে ভাবিলোঁ আজি অকণমান বেলেগকৈ এনজয় কৰোঁ। চবে তোমালৈ চাই আছে, প্লিজ প্লিজ জাষ্ট এটা পেক, একো নহয়। লোৱা, একো নহয়, খোৱাচোন। কি কৰি আছা, লোৱা না, ভাল লাগিব, প্লিজ খোৱা না। গুড গাৰ্ল। তুমি জোৰ কৰা বুলি কিয় ভাবিছা? তোমাক মই চিঞৰিছা কিয়? তোমাৰ মোৰ ওপৰত অকণো বিশ্বাস নাই? মই কেতিয়াও ভবা নাছিলো তুমি মোৰ লগত এনেকুৱা কৰিবা বুলি। কি কৰিলো মই, কি কৰিলো মই? হা, ইনাফ ইনাফ, মই আৰু ইয়াত এক মুহূৰ্তও নাথাকো। তুমি কি মোক ফালতু ছোৱালী বুলি ভাবিছা নেকি? হা, এইবোৰ কি ঘটিল মোৰ লগত? তাক মই ইমান ভাল পাইছিলো, আৰু সি, তাক মই আৰু লাইফত কেতিয়াও মাফ নকৰো, কেতিয়াও নকৰো।
এজন অচিনাকি লৰা হৈ অমৃতে মোক ইমান হেল্প কৰিলে, সি নোহোৱা হ'লে হয়তো আজি মই সঁচাই অমৃত বহুত বেছি ভাল ল'ৰা। অমৃতা, অমৃতা, চাহ নাখায় নেকি? অঁ, খাম। অমৃতা, অমৃতা, বাম লাগিব নেকি? নহয় মানে ভিক্স, মোৰ মূৰৰ বিষটোৰ কাৰণে এইটো লগতে ৰাখোঁ, লওক। মোক এইটোৱে মূৰৰ বিষ নকমায়, এইটো বেলেগ বিষ। ঐ, এইটো এলা পেচা বাম নহয় নহয়, আপুনি অকণমান কপালত লগায় চকুটো লগাই দিব, অলপ পুৰিব চকু মানে ওলোৱাৰ পিছত চকুটো মোদি অকণমান ৰৈ দিলে আৰাম পাই যাব, লওক। হ'ব দে, লৈ যা, মোৰ চাহ ঠাণ্ডা হ'ব। অঁ, কি যে হ'ব, ভেদ চালা আকৌ বা কাৰ পাল্লাত পৰিল, যিমানেই নাভাবো বুলি ভাবোঁ সিমানেই মনলৈ আহে, কি যে ছোৱালী নহয়। কি হ'ল, গা বেয়া লাগিছে? গা বেয়া লগা নাই, এনেই অকণমান। গাখীৰ গিলাছ খোৱা। এতিয়া মোৰ খাবলৈ, মই খাবলৈ কৈছোঁ। এতিয়া কোৱা, তোমাৰ কি সমস্যা হৈছে? সমস্যা মানে তেনেকুৱা একো সমস্যা হোৱা নাই। প্ৰীতি, প্লিজ, তুমি জানা মিছা কথা মোৰ সহ্য নহয়। নহয় মানে, চৰি মা, আচলতে ফ্ৰেণ্ডজনীৰ ঘৰত থাকোঁতে হঠাৎ গাটো বেয়া হৈ গ'ল, তুমি চিন্তা কৰি থাকিবা বুলিহে। চোৱা, অপ্ৰয়োজনীয় কথাৰে তোমাৰ যুক্তিবোৰ জাষ্টিফাই কৰিব চেষ্টা নকৰোঁ। তুমি কি ভাবিছিলা, তোমাৰ গা বেয়া হ'ব আৰু মোবাইলটো অফ কৰি থৈ দিলে মোৰ চিন্তা নোহোৱা হ'ব? চৰি মা, তোমাৰ গাটো ইমান বেয়া হ'ল যে তুমি হস্পিটেল পাবগৈলগীয়া হ'ল আৰু আমি গমেই নাপালোঁ। নহয় মানে, মোবাইলটো চাৰ্জ শেষ হ'ল আৰু বেলেগৰ মোবাইল নাছিলে। মই কথা দিছোঁ মা, আগৰ পৰা আৰু এনেকুৱা কেতিয়াও নহয়। কালি ৰাতি পাৰ্টিত ঋষভ নামৰ ল'ৰাটো আছিলে, ভিক্স লগালেও ভাল নোহোৱা, এইটো কি মূৰৰ বিষ? ক'ত তোক মই মূৰৰ বিষ হোৱা বুলি ক'লো? এই, আপোনাৰ কথা কোৱা নাই অ'। কাৰ? তোৰ? নহয়, অমৃত দাৰ। হয় নেকি? সি প্ৰেমত ডুবিল শেষ। মই ভাবিছিলোৱে কেছটো তেনেকুৱাই কিবা এটা হ'ব লাগিব। কি কৰিবি আৰু, আপোনালোকেতো বুজাব পাৰে, ইমান ধুনীয়া ডেকা ল'ৰা এটা। হয় নেকি? তই বুজাবিচোন। হ'ব দিয়ক, চাহ খাওক আপুনি। কিমান? নহয় অ', চব সমস্যা খতম কৰি দিব। কোনে অ'? হয় মানুহটোৱে, চিনাকি আছে মোৰ, এটা বস্তু দিব। আৰে, সেই বস্তুটো কি? তাবিজ।
ঐ তই পাগল কৰিবি নেকি অকাই বকাই এনে কথা কৈ? মাতিবানে এনেকে চাইলেণ্ট হৈ থাকিবা? চোৱা, মই তোমাৰ মা হয়, শত্ৰু নহয়। তুমি বিপদত পৰাটো মই নিবিচাৰোঁ নহয়। আৰু তুমিতো এতিয়া সৰু ছোৱালী হৈ থকা নাই, কি ভাল কি বেয়া তুমি জনাটো উচিত। মই তোমাক কৈছো নহয়, মই একো বেয়া কাম নকৰোঁ। চোৱা, জীৱনত বহুত সময়ত নভৱকৈ বা আৱেগিক হৈ কিছুমান সিদ্ধান্ত লোৱা হয় আৰু তাৰ ফল কেনেকৈ ভুগিব লাগে মই ভাবোঁ তুমি নিজেই দেখিছা। ছৰী মা, আচলতে মই সকলো কথা তোমাক ক'ব নোৱাৰোঁ। তথাপি তুমিও জানা, ক'ৰবাত কেতিয়াবা সকলো থকাৰ পাছতো মোৰ এনেকুৱা লাগে যেন মই বহুত আনলাকি। বাদ দিয়া এইবোৰ, কিন্তু মোৰ মৰমৰ পৰাটো তোমাক কোনোদিনাখনে বঞ্চিত কৰা নাই। নাই দিয়া, তোমাৰ ভাল বেয়া সেইবোৰ বিচাৰ কৰাৰ অধিকাৰ কি মোৰ নাই? নাই বুলি কেতিয়া ক'লো? তুমি কথাবোৰ তেনেকৈ ভাবিছা যে? তেতিয়াহ'লে কোৱা, ঋষভ কোন, কেনেকুৱা, কি কৰে সি? মানে ঋষভৰ মোৰ প্ৰতি উইকনেছ থকাটো হয়। মানে ক'ব গ'লে আমি তেনেকৈ ৰিলেশ্যনশ্বিপতো নাই, কিন্তু কথাবোৰ এনেকুৱা। মই জানো, কেনেকুৱা ল'ৰা সি? বেয়া ল'ৰা সি, ভাল বুলি ক'ব নোৱাৰি, একেবাৰে বদমাচ আৰু অসভ্য। নালাগে, আপুনিয়ে ৰাখক, আপোনাক লাগিব। নালাগে, লৈ যাবি। কথাটো এতিয়া অলপ বেয়াও লাগিছে, মানুহ এজন কিন্তু আছে। মানুহ কি মানুহ? নহয় অ, সব সমস্যা খতম কৰি দিব। কোনেও কোন মানুহটোৱে? চিনাকি আছে মোৰ। এটা বস্তু দিব। আৰে সেই বস্তুটো কি? তাবিজ। ঐ তই পাগল কৰিবি নেকি অকাই বকাই এনে কথা কৈ? শুন, মাথাটো মোৰ নষ্ট নকৰ। তই কি কৈছ মই একোৱে বুজি পোৱা নাই। কি তাবিজ? নহয় মানে আপোনাক এৰি যোৱা নাই জানো, তাবিজত উভতি আহি যাব, পুৰা জোৰা লগাই দিব পাৰে। ছবিন, তই মোক অলপ শান্তিত থাকিব দে প্লিজ। মই জানিছোঁ, আপোনাক মই ভাল পাওঁ কাৰণেহে কৈছোঁ। 500 টকা এটা খৰচ কৰিব লাগিব। এই ৰ, তই থাক, মোৰ কাম এটা আছে। মাথাইনো ক'ত কাম কৰিব, অলপ চাত আঘাত পাইছেনে বাৰু? তাবিজটো দিব লাগিব। ইমান দিনে যদি তুমি তোমাৰ অধিকাৰ বুজি পোৱা নাই তেতিয়াহ'লে সেইটো তোমাৰ ভুল। বাৰু যি কি নহওক, তাই তাৰ কথা বেয়াকৈ কৈছে। মোৰ বোধেৰে সিহঁতৰ সম্পৰ্কটো ভাঙিছে, আৰু মোক যিহেতু নাই কোৱা, তুমিয়ে কথাটো উলিয়াবাচোন।
বাইদেউ চাহ। অঁ আপুনি বৰ চিন্তাত আছে। অৱশ্যে চিন্তা হোৱাৰে কথা, কিন্তু মাজনীয়ে কিবা ক'লেনে? মোৰ অনুমানে সত্য। সেই ল'ৰাটো যে কি নাম আছিলে? ঋষভ। মোৰ বোধেৰে তাৰ সৈতে তাইৰ কিবা সম্পৰ্ক আছে, আৰু এতিয়া সিহঁতৰ মাজত কিবা কাজিয়া লাগিছে। মাজনীয়ে তেনেকৈ কৈছে? সম্পূৰ্ণকৈ একো নাই কোৱা তাই, কিন্তু মই বাৰে প্ৰতি কথাটো সোধোঁতে তাই আৰু একো নুসুধিবা বুলি কথাটোৰ পৰা ফালৰি কাটিছে। মোৰ এনেকুৱা লাগিছে তাই যেন তাক কিবা কথাত বেয়া পাইছে। আপোনাক সকলো কথা নক'লেও মই কিন্তু মাজনীক কৈছিলোঁ। কি কৈছিলে? ল'ৰাটো দেখাত মোৰ একেবাৰে ভাল নালাগে। এদিন নহয় এদিন যে মাজনীৰ লগত তাৰ কাজিয়া লাগিব মই জানিছিলোঁ। আৰু তেনেকুৱা কথা এটা জানিও তুমি মোৰ পৰা লুকুৱাই ৰখাটো ভাল কথা বুলি ভাবিছিলা? আচলতে যিকোনো কথা ক'বলৈ মোৰ ভয় লাগে। তাই পলাই গ'ল সেইটো বুজিলোঁ। এনেকুৱাটো হ'ব পাৰে তাই যদি বেলেগ স্মাগলাৰ পাই গ'ল। হে নিজে ভাবনা, গাড়ীখনত বহিলে আৰু হঠাতে গায়ব হৈ গ'ল। চাহ, তাইক বচাবলৈ আমি যি কৰিব লাগে সকলো কৰিলোঁ। তাই যদি বাৰে বাৰে নিজে প্ৰব্লেমত ফচিব খোজে আমি কি কৰিব পাৰোঁ? তই কথাখিনি কৈছ মই শুনিছোঁ, কিন্তু মোৰ মতে কিবা বেলেগহে লাগিছে তোৰ কথাখিনি শুনি। কি বেলেগ লাগিছে? বেলেগ লাগিবলৈ আছে কি? ই ঠিকেই কৈছে, তই মানুহটো জোখতকৈ অলপ বেছি আৱেগিক। তোৰ কৰ্তব্যখিনিতকৈ মানৱতা দেখাই অলপ বেছিয়ে কৰিছে। এতিয়া প্ৰত্যেকজনী ছোৱালীৰ চৰিত্ৰ শুধৰাই দিয়াৰ কি তই ঠিকা লৈ থৈছ নেকি? তহঁতি মোক এনেকৈ ভাষণ দিবলৈ, মই কৰিলোঁ কি? অমিত, আমি ৰুমমেট হয় তোৰ, তোক জানো নহয়। তই মুখেদি যিয়ে নক, মনেদি যে তাইৰ কথা ভাব, তাইৰ কথা চিন্তা কৰ, সেইটো জানো ভালকৈ। আৰে এনেকুৱা এটা ঘটনা ঘটিলে যিকোনো মানুহ চিন্তিত হ'ব। সেইবুলি মই এতিয়া নোখোৱা নেমেলাকে নোহোৱা নেমেলাকে থকা নাই নহয়। ভদ্ৰ, যিজনী ছোৱালী তোমাৰ কোলাত খেলি ডাঙৰ হৈছে সেইজনী ছোৱালী কিবা বেয়া দেখিলে মোক নোকোৱাটো সেইটো তোমাৰ তাইৰ প্ৰতি মৰম বা আন্তৰিকতা বুজাবনে? মই একেবাৰে সৰু মানুহ বাইদেউ, আপোনালোকৰ ব্যক্তিগত কথাবিলাকৰ মাজত সোমাবলৈ মই বৰ টান পাওঁ। আপুনিতো জানেই আপোনাৰ আৰু দাদাৰ কথাৰ মাজত সোমোৱাৰ কাৰণে মই কিমান ককৰ্থনা শুনিছিলোঁ। মই এইখন ঘৰৰ কাম কৰা মানুহহে। ভদ্ৰ, অন্ততঃ এইখন ঘৰত তোমাক তেনেকৈ কোনেও নাভাবে। হয় হয়, আজিলৈকে আপোনালোকে মোক মৰম চেনেহেই কৰি আহিছে, কিন্তু মই এইটোহে ভাবিছিলোঁ যে মাজনী পঢ়া শুনা কৰা ছোৱালী, শিক্ষিত ছোৱালী, নিজৰ সিদ্ধান্ত নিজে ল'ব পাৰিব। মোৰ এইবোৰত সোমোৱাৰ কোনো অধিকাৰ নাই। ভদ্ৰ, ইমান দিনে যদি তুমি তোমাৰ অধিকাৰ বুজি পোৱা নাই তেতিয়াহ'লে সেইটো তোমাৰ ভুল। বাৰু যি কি নহওক, তাই তাৰ কথা বেয়াকৈ কৈছে। মোৰ বোধেৰে সিহঁতৰ সম্পৰ্কটো ভাঙিছে, আৰু মোক যিহেতু নাই কোৱা তুমিয়ে কথাটো উলিয়াবাচোন। হস্পিটেল পাব লগা হোৱাটোৰ পিছত নিশ্চয় কিবা কাৰণ আছে। তাকেইতো, কিবা এটা নিশ্চয় কাৰণ আছে। রো